This is the birthday cake. Hey, dosto, welcome back to my channel. Aro moi itia thio hoisu amar tenga pani picnic spot. Mane swar water mane. Aro itu tenga pani picnic spot tu amar yat Kochatuli, Charyali, townote ase. Alop kothatu charali pra aloman ahibo lage aro itu aro aro aje mur logor bilak ase era kita itu sajan sajan ali ha aro itu nayan kam nayan myself nayan tu desai kya ha aro itu ase itu bole bole guys today picnic happen myself HS he is my good friend okay ha etero aro ami eta মানে আধাম আমার লগৰ ব্লক তো হেতারে আছে মানে বাকি ৰখি গল আৰু আধা ব্লক আমি আহি পেলাই মানে অলৰেডি সেনারি ব্লক মতলব চালু এনজয় কৰিলো মানে আৰু মেইন পৰপাস মেইন ৰিজন আমি ইয়াত আহিব লাগা কথা হল তো আজি মানে আমৰ এজন লগৰ তাৰ বৰ্থডে আছে মানে মেনি মেনি হেপি ৰিটার্নছ অফ দা ডে মানে সো তাৰ বাবে আমাক বহুত মানে মানে 30 জন মান ফ্ৰেণ্ডক মানে তাৰ মানে ইনভাইট কৰিলে সো তাৰ এমং 30 মানে ময়ো এজন আছো তো আমি ভাল কৰি আহিলু আৰু মানে খানা সানা তাত বনাই আছে আৰু পিছত বাৰ্থডে বয়ক মই আপোনাক অলপ পিছত দেখাম আপোনাৰ হাতক সো হেতুৱে হল আৰু মানে আজি ইয়াত টেঙা পানী পিকনিক স্পটে ভাল পৰিবেশ ভাল ধুনীয়া জায়গাতে আহি পেলাই আমি পুৰা পাৰ্টিখন এৰেঞ্জ কৰিলু আৰু পিছত আমি পাৰ্টি ব্লক পিছত পুৰা এনজয় কৰিম আৰু হেতুৱে আৰু লগতে আমাৰ টেঙা পানী পিকনিক স্পট সিনারিও অলপ দেখাই দিওঁ একেটাই হল আমাৰ মানে এটা সেশন তো এটা অটম সেশন নয় এখানে অল্প ড্রাই লিফ বিলাক ড্রাই ড্রাই হয়ে আছে তাহলে মানে বহুত ধুনিয়াকে দেখে আছে এটু সব এসু পাথর বিলাক চাও না কি মানে কি কম আর কি বড়িয়া পাথর বিলাক বা মানে বহুত ট্রাক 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 ইয়ার মানে বহুত লয় যায় কব না লাগে আর মো ভাবি আছো যদি ঘর বানাব লাগে ইয়ার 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 আহি পেলায় দুই তিন ট্রাক মান পাথর লোক লাগব সাকে আৰু এফালে চাওক আৰু এফালে চাওক মানে আজিও মানে ছয়টা সাতটা গ্ৰুপ মান আছে মানে এইফালে চাওক এইটো মানে সব ডিফাৰেণ্ট গ্ৰুপৰ মানে ইটোৱে হ'ল গাইজ চাই লোৱা আমাৰ টেঙা পানী পিকনিক স্পটখন মই আৰু মোৰ তিনিজনী ফ্ৰেণ্ড আমি সব আৰু মেইন পাৰ্টি কৰা জাগাত গৈছো বাকীকেইটা আমাৰ ফ্ৰেণ্ডবিলাক হেতাতে ৰৈ গৰ মানে হেতাত গৈ পলে আকৌ ভাল কৰি দেখাম তো গৈ আছো আৰু
বন্ধু অকল আকো মই আকো আকো আহিলু ইতিয়া মানে কি কম ৰ মানে আমাৰ টেঙা পানী পিকনিক স্পটো তেনেকৈ আৰু মানে আমি বহুত ঘূৰিলো যিমান পাৰে আমি ইমান ঘূৰিলো ঘূৰি ঘূৰি ভাগৰ লাগি গ'ল ইতিয়া মানে ইমান ঘূৰিব কাৰণে এনাৰ্জিও নাই আৰু আৰু আমাৰ আধা বন্ধু বিলাক মানে সবজি পাচলি বনাই আছে আৰু হৈ গৈছে আৰু অলপ দেৰি পিছত কেক কাটিম ৰ আৰু মোৰ লগত আজি আছে আকৌ মোৰ দুজনী ফ্ৰেণ্ড আছে এটা অলপ মানে চেনাকি কৰাই দিছোঁ এইটো হ'ল এইটো আমাৰ আৰিডল হয় মোৰ ছাবস্ক্রাইবাৰক কিবা কিবি কৈ দিয়া নমস্কাৰ স্বাগতম কিবা কিবি ইবোৰ বেষ্ট ফ্ৰেণ্ড হয় অ হয় তাক অকণমান ছাবস্ক্রাইব কৰি দিবা আৰু তাৰ লৰা কৈ দিবা সবে এটা হাগিছ কিনি দিব আমাৰ বান্ধৱীবোৰ তাত বহি আছে এনজয় কৰিব আমাৰ গার্লফ্ৰেণ্ডবোৰ আৰু এফালে আছে আৰু এফালে এইটো আমাৰ ইংলেং ষ্টুডিঅ এইটো আমাৰ পুৰা আমাৰ মোষ্ট হেণ্ডসাম বয় মানে আমাৰ আৰু এফালে আমাৰ আমাৰ হিৰো ইজনি আমাৰ মেইন হিৰো জন আমাৰ আমাৰ মেইন হিৰো জন এইটো চাওক এইটো চাওক এইটো চাওক এইটো চাওক ইমান মানে ইমান লাষ্ট খাইটলে পলাই আছে এইটো কেনেকৈ হ'ব আমাৰ কামৰ দন হয় এই আহিছে এই যে বাপৰে বা চশমা লগাই পেলাই আহিছে এই বাপৰে বা আমাৰ এইটো কামপুৰ দন হয় ইমান পলাই আছে হ'ব দে আমাৰ এইটো ভাই আছে এইটো আমাৰ পুঞ্জা এইকেইটাই আৰু আৰু এতিয়া আমি চব মিলি এতিয়া মানে আৰু মেইন হেতা যে মানে আমি খানা খাব যাম এতিয়া খালি মাংস খাব বাকী আছে এতিয়া খালি মাংস খাব বাকী আছে পুৰা চব খালো যাব আৰু গাৰ্লফ্ৰেণ্ড মোৰ নাই মানে চব বুকিং আছে আৰু কিন্তু মোৰ নাই মানে এই আমাৰ হিৰোজন এইটো লুকাই আছে এইটো এইটো আমাৰ হিৰোজন এইটো আমাৰ কামপুৰৰ ডন হয় পুৰা এইটো চা লোকেল ডন এইটো এইটো চা ইমান দাস খাই মানে হ'ব দে আকৌ লগ পাম মোৰ মোবাইল চুইচ অফ হৈ আছে হ'ব দে হ'ব দে ভাৰ্জিন লাইফটো কত ইউজ কৰিবা দেখ